খুব ধুনিয়া কালারটো নমস্কাৰ মই কৰবিয়া মোৰ অন্যতা ভিডিঅলে সকলোকে স্বাগতম জনাইছো আজি আপোনালোকৰ মাজলৈ মই ব্লগ লৈ অহা নাই আজি মই কেজুমান ধুনিয়া ধুনিয়া বুয়া কাপোৰ আপোনালোকৰ মাজলৈ লৈ আহিছো আপোনালোকে কাপোৰ কেজু চাই প্লিজ মোক জনাব কেনে লাগিলে আৰু এতিয়া বেছি কথা নাপাতি মেইন ভিডিঅটোলৈ যাওঁ বলো আজি আপোনালোকৰ মাজলৈ মই এই কেজু কাপোৰ লৈ আহিছো খুব ধুনিয়া হয় ধেমাজিত থলুৱা শিপিনীয়ে বোৱা কাপোৰ হয় আৰু আপোনালোকক কেনে লাগিল জনাব নিশ্চয় যদি আপোনালোকৰ এই কাপোৰ কেজু ভাল লাগে বা আপোনালোকে ল'ব বিচাৰে তেতিয়া মই আপোনালোকক নাম্বাৰটো দি দিম ডেছক্ৰিপশ্যন বক্সত আপোনালোকে কণ্টেক্ট কৰিব পাৰে এতিয়া মই প্ৰথম কাপোৰযোৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ প্ৰথম কাপোৰযোৰ হৈছে এইযোৰ খুব ধুনীয়া হয় অকণমান লাইটৰ পোহৰত অকণমান প্ৰব্লেম হ'ব পাৰে কিন্তু কালাৰটো খুব ধুনীয়া হয় এইযোৰ আৰু মই মেলি দেখুৱাইছোঁ এইযোৰ এইযোৰ ননীৰ হয় এইযোৰ পদ্মিনী ননী এখন হৈছে চাদৰ এইখিনি হৈছে চাদৰৰ পটিকেইটা এইটো ব্লাউজ পিচ ব্লাউজ পিচটো খুব বেছি ডাঙৰ আৰু আহল বহল আৰু এইখন হৈছে মেখেলা মেখেলাখনো খুব ধুনীয়া হয় বহুত বেছিয়ে বহল শকত মানুহো ধুনীয়াকৈ পিন্ধিব পাৰে আৰু ক্ষীণ মানুহৰ কাৰণেতো প্ৰব্লেম নাইয়েই এইযোৰ আৰু ফুলখিনি খুব ধুনীয়া হয় মই অকণমান আঁতৰৰ পৰা এনেকৈ দেখুৱাই দিছোঁ ত' এযোৰ মোৰ প্ৰথম কাপোৰযোৰ আৰু দ্বিতীয় কাপোৰযোৰ হৈছে এযোৰ ৰেড হয় খুব ধুনীয়াকৈ বৈছে এযোৰ পদ্মিনীৰ হয় এখন চাদৰ হয় আৰু এইখন ইয়াৰে পটিটো আপোনালোকে চিলাব নালাগে পটিটো ধুনীয়াকৈ এনেকৈ লগতে কৰাই আছে আৰু এইখন হৈছে মেখেলা এখন মেখেলা আৰু ইয়াৰে ব্লাউজটো হৈছে এইটো ব্লাউজটো বহুত বেছি কাপোৰ আছে একো প্ৰব্লেম নাই সকলোৱে ল'ব পাৰে শকতখিনি সকলো মানুহে ল'ব পাৰে চিলাব পাৰিব আৰু তৃতীয় কাপোৰযোৰ হৈছে এযোৰ খুব ধুনীয়া কালাৰটো আৰু এযোৰ ৰেডিমেডৰ নিচিনাই হৈ আছে আৰু ইয়াৰে পটি একো চিলাব নালাগে আপোনালোকে খুব ধুনীয়া হয় কালাৰটো খুব ধুনীয়া খুব ধুনীয়া হয় এখন চাদৰ এইখন হৈছে মেখেলাখন মেখেলাখনো ইমান ধুনীয়া আৰু বহুতেই বেছি বহল হয় এখন এখন মেখেলা আৰু ইয়াৰে হৈছে এইটো ব্লাউজ ব্লাউজটো এইটো গোটেই কাপোৰকেইযোৰে ব্লাউজটোৰ ডাঙৰ ডাঙৰ হয় আহল বহল এযোৰ ব্লাউজ Thank you.
Next jo hoise e jo boka ke simple etia jehetu puja ahi ase ami mandirot horai dibole gole ami pray bilak manuhe boga hazu pinthi jao bhal lage okonman boga phul lagi thoka boga pinthi jabo lagibo boli kono kotha nai kintu boga je pinthi gole ene bhal lage moi boga je pray pinthi jao aru iare ezur hoise noni ekhon hoise sador khon simple hoy kintu bahut beshi dhuniya aru bahut beshi comfortable hobo pindhibole ekhon sador khon aru iare etu sadoror ekhini poti bilak e bilak sadoror poti tu hoise purple color jetu full ase purple color aru etu hoise mekhela khon Mekhela khub dhuniya hoy comfortable hobo pindhi bole aru mor last kapur jo hoise ejur Ezur missing or full loga, khub dhuniya hoy. Ezur aru mekhela khon hoise. Ekhon mekhela khon moi meli disu. Khub dhuniya. Aru iare etu blouse hoy. Blouse or kaputu khub ahol bohol. Blouse hoy aru ekhon sador kon sador hoy iaru poti apnaloke logabo nalage ekhon ready made hoy logoi ase kon poti tu sador yate enekwa dhorone missing or hoy bahut beshi dhuniya আজি মই এই পাঁচ জো কাপুরে আপোনালোকৰ মাজলৈ লৈ আহিলো আৰু আপোনালোকে নিশ্চয় জনাবই কেনে লাগিলে কিন্তু এই কাপুৰকেজো বহুত বেছি ধুনিয়া হয় কাৰণ ধেমাজিত থলুৱা হেপিনিয়ে বোৱা হয় ইয়াত কোনো ভেজাল নাই যদি বিচাৰে মই কৈছোঁ প্ৰথমতে ভিডিঅটো আৰম্ভণিতে কৈছোঁ মই আপোনালোকক ফোন নম্বৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰে তেনেহলে আজিলৈ ভিডিঅটো ইমানতে সামৰণি মাৰিছোঁ আৰু যদি মোৰ ভিডিঅটো চাই ভাল পালে প্লিজ এটা লাইক কৰিব কমেন্ট কৰিব লগতে আপুনি যদি মোৰ চেনেলটোৰ নতুন ভিউৱাৰ্ছ হয় প্লিজ সাবস্ক্রাইব কৰিব আৰু লগতে কাখতে থকা বেল আইকনটো টিপি দিব থ্যাংক ইউ